আৰু রিমল সাগরীয় ঘূর্ণীর রিমলর প্রভাব এতিয়া অসমর লগতে দেখা পোৱা গৈছে উত্তর পূর্বাঞ্চলর কেবাখনো রাজ্যত আৰু রিমলর বাবে এতিয়া সাংঘাতিক ধরনে যেহেতু নেরানেপেরা বরষুণ হয়ে আছে আৰু নেরানেপেরা বরষুণের ফলত এতিয়া বানর বিভীষিকা দেখা পোৱা গৈছে তার লগতে এফালে বানর বিভীষিকা আনফালে হৈছে ভূমিস্খলন গতিকে বানর বিভীষিকা আৰু ভূমিস্খলনত এতিয়া প্রান্তে প্রান্তে হাহাকার পরিস্থিতির সৃষ্টি হয়েছে সাংঘাতিক ধরনে যেহেতু নৈ উপনৈ সমূহর জলপৃষ্ঠ এটা বৃদ্ধি পাইছে ব্রহ্মপুত্র বরাকর নৈ উপনৈ সকলোখিনি এতিয়া জলপৃষ্ঠ যেহেতু বৃদ্ধি পাইছে আর তারপিছতে ফেনে ফুটুকারে এটা উফন্দি উঠিছে উপনৈ সমূহ আর যার বাবে এতিয়া কেবাখনো গেট খুলি দিব লগা হৈছে যে নদী বাঁধ আছে সেই নদী বাঁধসমূহ খুলি দিব লগা হৈছে আর যার ফলত এতিয়া জলমগ্ন হৈ পৰিছে বিস্তৃত অঞ্চল হাজার হাজার বিঘা কৃষিভূমি এতিয়া পানির তলত পৰিছে মানুহৰ ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী আৰু সাংঘাতিক ধৰণে এতিয়া বানৰ বিভীষিকা দেখা পোৱা গৈছে আৰু এই যেটো ভিজুৱেলছ আমি এই মুহূৰ্তত দেখুৱাইছো সেইটো এটা অতি শিহৰণকাৰী কিছু দৃশ্য আমি এই মুহূৰ্তত দেখুৱাও আপোনালোকক শিহৰণকাৰী দৃশ্য আৰু এই দৃশ্য দেখা পাইছে যে বানৰ কবলত পৰা লোকসকলক উদ্ধাৰ কৰিবলৈ বিশেষকৈ দেখা পাইছে এবুকু পৰ্যন্ত পানী আৰু তাত সেই পানীৰ পৰা কণমানি শিশুক উদ্ধাৰ কৰি আনিছে SDRF NDRFৰ জোৱানসকলে আৰু আৰক্ষী সেনা তেওঁলোকে যিহেতু উদ্ধাৰ অভিযানত নামিছে এই যি প্ৰলয়ংকাৰী বানে এতিয়া জোকাৰি গৈছে সমগ্ৰ ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো জিলা আৰু কি ধৰণৰ পৰিৱেশ আমি দেখুৱাইছোঁ এই মুহূৰ্তত আৰু দেখা পাইছে এয়া যে কণমানি শিশুক ঘৰৰ ভিতৰৰ পৰা এই ধৰণে টৌ বা এই ধৰণৰ গামলাত উদ্ধাৰ কৰি আনিছে এইসকল যিহেতু আৰক্ষী নামি পৰিছে উদ্ধাৰ অভিযানত সেনা নামি পৰিছে উদ্ধাৰ অভিযানত SDRF আছে NDRF আছে আৰু এই ধৰণে এই যে কণমানি শিশুগৰাকীক দেখা পাইছে যে উদ্ধাৰ কৰি আনিছে এই ধৰণে এইটো এটা গামলা বা এটা এই ধৰণৰ চৰিয়াত এতিয়া কণমানি শিশুক যিসকল লোক আবদ্ধ হৈ আছে এই বানপানীৰ বাবে যিসকল লোক আবদ্ধ হৈ আছে ভয়ংকর বান চারিওফালে পানি কেবল পানি আর এই সময়ত সেই লোকসকলক বিপদত পৰা সেই লোকসকলক উদ্ধার অভিযানত নামিছে সেনা আরক্ষীর লগতে SDRF আর NDRF আর এই সময়ত এই যিসকল কণমানি শিশু আছে আবদ্ধ হৈ পৰিছে বানৰ কবলত সেই শিশুসকলক উদ্ধার কৰিছে SDRF বা উদ্ধারকারী দলে যি ধরনের উদ্ধার কৰিছে সেই দৃশ্য আর দেখা পাইছে যে এই ধরনের টৌ হক বা গামলা হক বা চৰিয়াত কণমানি যিসকল শিশু আছে অতি শিশু দেৱশিশু সেইসকলক এই ধৰণে উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে আৰু সেই দৃশ্য আমি যিহেতু দেখুৱাইছোঁ আৰু সকলোতে কেৱল পানী সকলোফালে পানী এই ধৰণে ঘৰৰ ওপৰৰ পৰা এই কণমানি শিশুটিক নমাই আনিছে এজন উদ্ধাৰকাৰী দলৰ এই এইগৰাকী সদস্যই আৰু এই ধৰণে নমাই আনিছে নমাই আনি টৌ বা চৰিয়া বা গামলাত এই শিশুটিক পানীৰে এই ধৰণে লৈ অনা হৈছে এই যিহেতু সকলোফালে পানী সকলোবোৰ আবদ্ধ হৈ পৰিছে আৰু আবদ্ধ হৈ পৰা লোকসকলক উদ্ধাৰ কৰি অনা হৈছে আৰু এই ধৰণে কণমানি শিশুক উদ্ধাৰ কৰা হৈছে এই ভয়ংকৰ শিহৰণকাৰী এই দৃশ্য দেখা পাইছে যে আৰু আমি যিহেতু ক'ব বিচাৰিছোঁ এইখিনি দৃশ্য অৱশ্যে অসমৰ নহয় এয়া দৃশ্য হৈছে আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰৰ কাৰণ ৰিমলৰ প্ৰভাৱত সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ বাবে যিধৰণে অসমত ব্যাপক প্ৰভাৱ পৰিছে ঠিক সেইধৰণে মণিপুৰতো প্ৰভাৱ পৰিছে মেঘালয়তো প্ৰভাৱ পৰিছে আৰু মণিপুৰত মুখলধাৰ নেৰানেপেৰা বৰষুণৰ ফলত সাংঘাতিক ধৰণৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সকলো এতিয়া মণিপুৰত এতিয়া বানপানীৰ তলত এয়াৰপৰ্ট হওক বা হাস্পতাল হওক যিসমূহ চিকিৎসালয় আছে ৰিমছকে ধৰি যিসমূহ চিকিৎসালয় আছে সকলো এতিয়া বানৰ কবলত পৰিছে আনকি চিকিৎসালয়ত ৰোগীসকলৰ মাজত হাহাকাৰ সৃষ্টি হৈছে যিহেতু হাস্পতালতো এতিয়া পানী গতিকে বাট পথ সকলো এতিয়া বানৰ তলত বজাৰ সমাৰ সকলোতে কেৱল পানী আৰু পানী আৰু এই দৃশ্য হৈছে আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰৰ আৰু মণিপুৰত এতিয়া এই ধৰণৰ ভয়ংকৰ বানৰ সৃষ্টি হৈছে আৰু এই বানৰ কবলৰ পৰা যি উদ্ধাৰকাৰী দলে যিসকল বয়োজ্যেষ্ঠ লোক আছে তেওঁলোকক উদ্ধাৰ কৰিছে আৰু যিসকল শিশু আছে কণমানি শিশু আছে তেওঁলোকক উদ্ধাৰ কৰিছে আৰু তেওঁলোকে উদ্ধাৰ কৰাৰ যিটো কৌশল বা প্ৰক্ৰিয়া এই শিশুসকলক তেওঁলোকে এনেকুৱা টৌ গামলা বা চৰিয়াত ঘৰৰ ওপৰৰ পৰা
আনি এই ধৰণে তেওঁলোকক উদ্ধাৰ কৰিছে তাৰ লগতে বয়োজ্যেষ্ঠ যিসকল লোক আছে সেই লোকসকলক উদ্ধাৰ কৰা হৈছে কাৰণ সকলোফালে ভয়ংকৰ পানী কোনো কেওফালে যাব পৰা সুবিধা নাই তাৰ লগতে কেৱল মানুহৰে সমস্যা নহয় জীৱকুলো যথেষ্ট তেওঁলোকৰো এই যি বানৰ কবলত পৰিছে গতিকে যিমানখিনি জীৱকুলক পাৰে বা ঘৰত মানুহৰ ঘৰত পোহনীয়া যিসকল জীৱ জন্তু যিবোৰ আছিলে সেই জীৱ জন্তুখিনিকো যিমানখিনি পাৰি তেওঁলোকে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে সক্ষম হৈছে আৰু এই দৃশ্য যিহেতু আমি দেখুৱাইছোঁ আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰত এই ধৰণে বানৰ বিভীষিকাৰ সৃষ্টি হৈছে আৰু এতিয়ালৈকে বানৰ কবলত পৰি তিনিগৰাকীকৈ লোকৰ প্ৰাণহানি হৈছে মণিপুৰত গতিকে মণিপুৰৰ দৃশ্য আমি দেখুৱাইছোঁ আৰু এই ধৰণে ঘৰৰ ওপৰৰ পৰা আবদ্ধ হৈ আছে এইসকল লোক আৰু তাৰ পৰা কণমানি শিশুক উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে আৰু এই উদ্ধাৰৰ কৰা দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক আমাৰ এই ভিজুৱেলছ যোগে যিহেতু বহু তেনেকুৱা ধৰণৰ জলমগ্ন অঞ্চলত যিসকল লোক আবদ্ধ হৈ আছে সেই লোকসকলক এতিয়া NDRF SDRF আৰক্ষী আৰু সেনাবাহিনীয়ে যুদ্ধং দেহি তাত উদ্ধাৰ অভিযান চলিছে আৰু যুদ্ধকালীন এটা প্ৰস্তুতি চলিছে যে সকলো লোককে যাতে উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ তেওঁলোকক লৈ আনিব পাৰি আৰু বিশেষকৈ অগ্ৰাধিকাৰ দিয়া হৈছে যিসকল কণমানি শিশু আছে বয়োজ্যেষ্ঠ লোক আছে মহিলাসকল আছে তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হৈছে আৰু এই ধৰণে লোকসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ লৈ অনা হৈছে আৰু ইয়াত বিশেষকৈ বয়োজ্যেষ্ঠ লোকসকলকো তেওঁলোকে প্ৰাধান্য দিছে আৰু এই ধৰণে এতিয়া এটা যুদ্ধকালীন পৰিৱেশ দেখা পোৱা গৈছে চুবুৰীয়া ৰাজ্য মণিপুৰত কাৰণ বানৰ বিভীষিকাৰ সৃষ্টি হৈছে এতিয়া মণিপুৰৰ প্ৰায়বোৰ অঞ্চল বাট পথ ৰাস্তা ঘাট বজাৰ সমাৰ এয়াৰপৰ্ট হস্পিটেল সকলো এতিয়া বানপানীৰ তলত আৰু তাৰ বাবে এতিয়া সকলো আৰক্ষী হওক সেনা হওক SDRF NDRF সকলোখিনি উদ্ধাৰকাৰী দল বাহিনী এতিয়া যুদ্ধকালীন তাত তেওঁলোকে উদ্ধাৰ অভিযান চলাইছে আৰু তাৰে কিছু দৃশ্য আমি আপোনালোকক যিহেতু দেখুৱাইছোঁ সেই দৃশ্য আৰু এই ধৰণে ভয়ংকৰ বান হৈছে মণিপুৰত আৰু যিহেতু অসমতো ৰিমলৰ প্ৰভাৱৰ বাবে যিধৰণে প্ৰবল বানৰ সৃষ্টি হৈছে এতিয়ালৈকে কেইবাখনো জিলাত বিস্তৰ ক্ষতি হৈছে নগাঁও জিলা হোজাই কাছাৰ কৰিমগঞ্জ হাইলাকান্দি জিলাত আৰু সেইধৰণে যথেষ্ট ক্ষয়ক্ষতি হৈছে যথেষ্ট ধৰণে ভূমিস্খলনৰ ঘটনাও সংঘটিত হৈছে আৰু ইফালে বানপানীৰ বাবে যিহেতু কেইবাটাও নদী বান্ধ খুলি দিয়া হৈছে সেইবাবে যিসমূহ নৈ বা উপনৈ আছে এতিয়া ফেনে ফুটুকাৰে সেইসমূহ বাঢ়িছে জলপৃষ্ঠ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ বৰাক যিহেতু জলপৃষ্ঠ বৃদ্ধি পাইছে আৰু জলপৃষ্ঠ বৃদ্ধি হোৱাৰ ফলত এতিয়া হাহাকাৰ লাগিছে নৈ পৰীয়া লোকসকলৰ মাজত আৰু ইতিমধ্যে যিহেতু ভূমিস্খলনৰ ঘটনা গৰাখহনীয়াৰ ঘটনা সংঘটিত হৈছে কেইবাটাও এনেকুৱা ধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰাজ্যটো আৰু সেইধৰণে অসমৰ লগতে মণিপুৰৰ যি দৃশ্য কি ধৰণে বানপানীয়ে বিভীষিকাৰ সৃষ্টি কৰিছে মণিপুৰত আমি সেই দৃশ্য দেখুৱাইছোঁ উদ্ধাৰকাৰী দলে কি ধৰণে বিপদত পৰা এই লোকসকলক উদ্ধাৰ কৰিছে সেই তাৰে কিছু দৃশ্যাংশ আমি দেখুৱাইছোঁ এই মুহূৰ্তত আৰু এই ধৰণে এতিয়া এটা যুদ্ধকালীন পৰিৱেশ দেখা পোৱা গৈছে মণিপুৰত কাৰণ মণিপুৰত এতিয়া সকলোবোৰ বানপানীৰ তলত এতিয়া ৰাস্তা হওক ৰাস্তা ঘাট সকলো মানুহৰ ঘৰ দুৱাৰ আনকি হাস্পতাল হওক এয়াৰপৰ্ট হওক সকলোখিনি এতিয়া বানপানীৰ তলত আৰু তাৰ বাবে যিহেতু মণিপুৰৰ চৰকাৰেও গুৰুত্বপূৰ্ণ তেওঁলোকে এই সকলোকে কোৱা হৈছে যে উদ্ধাৰকাৰী যিসকল দল আছে বা তেওঁলোকে উদ্ধাৰ কাৰ্য যিসকলে চলাই আছে সেইসকলক নিৰ্দেশ দিয়া হৈছে যাতে তৎক্ষণাত বা তাৎক্ষণিকভাৱে তেওঁলোকে উদ্ধাৰ অভিযান আৰম্ভ কৰে আৰু যিসকল লোক এই বিপদত পৰিছে বা ভয়ংকৰ বানৰ কবলত পৰিছে সেই লোকসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ তেওঁলোকক আনিব লাগে আৰু তাৰ বাবে এই ধৰণে এতিয়া নামি পৰিছে সকলো যুদ্ধত আৰু তেওঁলোকে উদ্ধাৰকাৰী এই দলসমূহে এই লোকসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ অনা দেখা পোৱা গৈছে আৰু এই দৃশ্য হৈছে আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰৰ আৰু ইতিমধ্যে আমি কৈছোঁ যে অসমতো ইতিমধ্যে কেইবাখনো জিলা ভয়ংকৰ বানৰ কবলত পৰিছে আৰু তাৰ লগতে গৰাখহনীয়া আৰু ভূমিস্খলন হৈছে আৰু এই সকলোবোৰ যিহেতু ইতিমধ্যে সাগৰীয় ঘূৰ্ণী ৰিমলৰ যি প্ৰভাৱ সেই ৰিমলৰ বাবেই এই যি বান পৰিস্থিতি হঠাৎ নেৰানেপেৰা বৰষুণ হৈছে সেই সকলোখিনি
সাগরীয় ঘূর্ণি রিমলৰ বাবে হৈছে আৰু সেই সতর্কবাণী ইতিমধ্যে কৰা হৈছিল বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই সেই সতর্কবাণী দিছিল যে কোন জিলাত বা কোন ৰাজ্যত কি ধৰণে প্ৰভাৱ পৰিব আৰু ঠিক সেই ধৰণে দেখা পোৱা গৈছে যে সাগরীয় ঘূর্ণি রিমলৰ বাবে এতিয়া এই ধৰণে সাংঘাতিক ধৰণৰ বানৰ বিভীষিকাৰ সৃষ্টি হৈছে অসমৰ লগতে সুবুৰীয়া ৰাজ্য মণিপুৰত।